হেল্ল' ফ্ৰেণ্ডছ, মোৰ চেনেলৰ অন্য এটা ৰেচিপিলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি মই লৈ আহিছোঁ পনীৰ বাটাৰ মছলাৰ এটা ৰেচিপি। ব'লক প্ৰথমতে দেখাই লৈছোঁ ইয়াৰ কাৰণে কি কি সামগ্ৰীৰ প্ৰয়োজন হ'ব। ইয়াত মই 300 গ্ৰাম পনীৰ লৈছোঁ আৰু এনেদৰে ডাঙৰ ডাঙৰকৈ কাটি লৈছোঁ। 4টা মিডিয়াম চাইজৰ পিঁয়াজ লৈছোঁ আৰু এইদৰে মিহি মিহিকৈ কাটি লৈছোঁ। বিলাহী 5টা মিডিয়াম চাইজৰ এনেদৰে পেষ্ট বনাই লৈছোঁ। 20টামান কাজু গৰম পানীত তিয়াই ৰাখি এইদৰে পেষ্ট বনাই লৈছোঁ আৰু লগতে লৈছোঁ 2টামান ইলাচি, লং আৰু তেজপাত। এতিয়া মই পনীৰত দিবৰ বাবে মছলাখিনি ৰেডি কৰি ল'ম। ইয়াত মই 1 চামুচ ধনিয়া গুড়ি দিছোঁ, 1 চামুচ কাশ্মীৰ ৰেড চিলি দিছোঁ, আধা চামুচ জিৰা পাউডাৰ দিছোঁ, আধা চামুচ হালধি পাউডাৰ দিছোঁ আৰু এইখিনি অকণমান পানী দি এতিয়া এটা পেষ্ট বনাই ল'ম। মছলাখিনি এতিয়া মই চামুচেৰে ভালদৰে এইদৰে মিহলাই লৈছোঁ। ইয়াতে মই 2 চামুচ বাটাৰ দি লৈছোঁ আৰু বাটাৰখিনি জ্বলি নাযাবৰ কাৰণে অকণমান ৰিফাইন তেল দি লৈছোঁ আৰু গেছৰ ফ্লেমটো মই ল' কৰি লৈছোঁ। অকণমান কাশ্মীৰ ৰেড চিলি দি দিছোঁ। এইখিনি এতিয়া ভালদৰে মই মিহলাই লৈছোঁ। এতিয়া মই পনীৰখিনি এপিচ এপিচকৈ দি গোটেইখিনি ফ্ৰাই কৰি ল'ম। পনীৰখিনি এনেদৰে অকণমান কালাৰটো চেঞ্জ হোৱালৈকে মই এনেদৰে ভাজি ল'লোঁ। এতিয়া মই গেছত এখন কেৰাহী গৰম হ'বলৈ দিছোঁ। ইয়াত অকণমান ৰিফাইন তেল দি লৈছোঁ। ৰিফাইন তেলখিনি গৰম হ'লত ইয়াত মই 2 খিলা তেজপাত, 2টা ইলাচি, 3টা লং আৰু অকণমান জিৰা দি লৈছোঁ। কেইছেকেণ্ডমানৰ ভজাৰ পিছত ইয়াত মই কাটি লোৱা পিঁয়াজখিনি দি লৈছোঁ। গেছৰ ফ্লেমটো মিডিয়াম কৰি লৈছোঁ আৰু পিঁয়াজখিনি অকণমান সময়ৰ কাৰণে মই এইদৰে ভাজি লৈছোঁ। পিঁয়াজখিনি ভাজোঁতে অকণমান সময় লাগে। মই ইয়াত 2-3 মিনিটমানৰ কাৰণে পিঁয়াজখিনি ভাজি ল'ম। পিঁয়াজখিনি ভজা হৈ গ'ল। এতিয়া ইয়াত ডাঙৰ চামুচেৰে 1 চামুচ আদা নহৰু পেষ্ট দি লৈছোঁ। আদা নহৰুৰ কেঁচা গোন্ধটো যোৱালৈকে এইখিনি ভাজি ল'ব লাগিব। আৰু যিখিনি বিলাহী পেষ্ট বনাই লৈছিলোঁ সেয়াও ইয়াতে দি লৈছোঁ আৰু এইখিনি আটাইখিনি ভালদৰে মিক্স কৰি ল'ম। ইয়াত মই সোৱাদ অনুসৰি নিমখ দি লৈছোঁ। এইখিনি এতিয়া মই ভালদৰে আকৌ এবাৰ মিক্স কৰি লৈছোঁ। ইয়াতে মই ৰেডি কৰি থোৱা মছলা পেষ্টখিনি দি লৈছোঁ আৰু এইখিনি এতিয়া মই ভালদৰে মিক্স কৰি ল'ম। মছলাখিনি অলপমান দেৰি ভজাৰ পাছত ইয়াৰ পৰা অলপ অলপ তেল বিৰিঙি আহিছে। এতিয়া মই ইয়াত কাজুৰ পেষ্টখিনি দি ল'ম আৰু এইখিনি মই এতিয়া ভালদৰে মিক্স কৰি ল'ম। বাতিটোত লাগি থকাখিনি পানী অকণ দি এইদৰে দি দিছোঁ। কাজুৰ পেষ্টখিনি গ্ৰেভিখিনিৰ লগত ভালদৰে মিক্স কৰি এটা উতল অহালৈকে ঢাকনিখন লগাই দিম। এতিয়া ঢাকনিখন আঁতৰাই লৈ ইয়াতে ফ্ৰাই কৰি থোৱা পনীৰখিনি দি ল'ম। পনীৰখিনি ভালদৰে মিক্স কৰি লৈ ইয়াতে ডাঙৰ চামুচেৰে 2 চামুচ ক্ৰীম দি লৈছোঁ আৰু গেছৰ ফ্লেমটো ল' কৰি লৈছোঁ। ক্ৰীমখিনি দি 2 মিনিটমানৰ কাৰণে ৰাখি ল'লোঁ আৰু ইয়াত এতিয়া কেঁচা ধনিয়া আৰু ক্ৰীম দি অকণমান গাৰ্নিছ কৰি লৈছোঁ। বাটাৰ পনীৰ এই ৰেচিপিটো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেললৈ যিসকল নতুনকৈ আহিছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ আহোঁ পুনৰ এটা নতুন ৰেচিপিলৈ আকৌ লগ পাম। বাই বাই।